এজপা মোর বাই কালারৰ বাগানভেলিয়া হয় পিঙ্ক আৰু হোৱাইট। এজপা গছজোপা প্ৰায় পাঁচ বছৰ মানে হ'ল। এতিয়া এই অক্টোবৰ মাহত গছজোপাৰ এইকেইটা দিনত চফ্ট প্ৰুনিং কৰিব লাগে। ফুলিব লাহেকৈ সময় হৈছে, কিন্তু নতুন আগ যিমান বেছি ওলাব সিমান ফুলিব। এতিয়া ফুলিবলৈ লৈছে প্ৰায়। এতিয়া যদি মই আগকেইটা অলপ অলপকৈ কাটি দিওঁ, হাৰ্ড প্ৰুনিং নহয় কিন্তু এতিয়া, দেই এতিয়া অকল চফ্ট প্ৰুনিঙহে হয়। তো মই যদি আগকেইটা অকণমান অকণমানকৈ কাটি দিওঁ, তেতিয়া ছাইডৰ পৰা আৰু বহুত আগ ওলাব। তো যিমান বেছি আগ ওলাব সিমান নতুন কুঁহিপাত ওলাব, লগতে ফুল আহিব। অক্টোবৰ মাহত এই কামটো কৰাটো খুবেই জৰুৰী। হাৰ্ড প্ৰুনিংবিলাক ছেপ্টেম্বৰ মাহত কৰিব পাৰি। এতিয়া আগখিনি কাটি লৈ আকৌ গুড়িটো নিউট্ৰিশ্যন দিব লাগিব তাহাঁতক। গুড়িটো অলপ খুচৰি লৈ মই তাৰ কাৰণে লিকুইড ফাৰ্টিলাইজাৰ প্ৰিফাৰ কৰোঁ। লিকুইডৰ ভিতৰত মই এনেইতো মোৰ এইটো অৰ্গেনিক হয়, মই আগতেও আপোনালোকক কৈছোঁ। তো ইয়াত মই খলিহৈ পানী দিওঁ। খলিহৈখিনি অলপ দিনৰ আগতে তিয়াই থৈছিলোঁ, কেইদিনমানৰ আগতে। তাৰপিছতে সেইখিনি পানী মই এটা পৰিমাণত, আৰু বৰ বেছি আন্দাজ কৰি নাথাকোঁ ধৰক, কিন্তু খুব কম পৰিমাণত মই এটা বাল্টিত এবাল্টিত পানীত ধৰক অলপমান মিলাই লওঁ। মিলাই লৈ এতিয়া এয়া চাওক, এই বটলটোত এইখিনি আছে নহয়, এইখিনি মই এই বাল্টিটোতো আকৌ এইখিনি মই বৰষুণৰ পানী ধৰি থৈছিলোঁ। তাতে মই মিলাই লৈ তাৰপিছতে গুড়ি খুচৰি লওঁ, মাটিখিনি দি দিম। অলপ বেয়া গোন্ধাই কেইবাদিনো তিয়াই থোৱাৰ পিছত, কিন্তু এইটো মানে ফুলা গছৰ কাৰণে কৃষ্ট সাৰ। যিকোনো ফুল ফুলা গছত আপুনি এইটো দিব পাৰে। এতিয়া গছজোপা লহপহকৈ বাঢ়িব, ধুনীয়াকৈ পাতবোৰ আৰু নতুনকৈ ওলাব।